আৰু কিহে পাইছিলে তোলে পলাই আহিবলৈ মই নিজৰ জীৱনটো নিজে শেষ কৰি পেলালো মা দেউতা বা ইমান মৰম কৰিছিল মোক কিন্তু মই মাহঁতৰ মৰমৰ চিনিবই নোৱাৰিলো ঘৰত থাকোতে যিজনী ছোৱালীয়ে নিজৰ কাপোৰ কেইটাই ধুই নাপালে ইয়াত আহি সমস্ত ঘৰ এখন মই চম্ভালিব লগা হৈছে তাৰো উপৰিও ইমানখিনি অত্যাচাৰ কোনোবা বেলেগ এজনী কথা শুনি মই নিজৰ জীৱনটো নিজে শেষ কৰি পেলালো হয় বৃষ্টি বৃষ্টি আহিল আৰু এজনী চাকৰি নিচিনা অৰ্ডাৰ দিবলৈ কক মই চাকৰি নিয়ে এইখন ঘৰত যি কৈ তাকে বনাই দিম দিয়ক কক দেখিবলৈ মন নাযায় এজনীক একেবাৰে হয় মহাৰাণী ইমান কৈ যে মই তেতিয়ালৈ চিঞৰি আছো শুনা নাই তই মই মাতি আছিলো আপুনি চাগে শুনা নাই তই নিজে কলা এতিয়া মোক কলা বুলি ক'বলৈ আহিছা হা তই তোক আজি আহক ৰাজ আহক তোক ৰাজ আহিলে দিবলৈ নেখাকা আপুনি কেনেকৈ মাখে নিজৰ ল'ৰা বোৱাৰীৰ মাজত কাজিয়া সৃষ্টি কৰি ৰাখিব বিচাৰি থাকে তোৰ ওচৰ মুখখন বৰ চোকা ৰাজ মোৰ ল'ৰা হয় আৰু ইয়াক মই যি কওঁ সি তাকে মানে সৰুৰ পৰা শুনি আহিছে মোৰ কথাবোৰ শুনিলি নহয় শুনিছো দিয়ক ভাল জ্ঞান বদিলেতো ভালেই আছিল আপুনি জ্ঞান দিছে যে উঠি অহা সৰু সৰু ল'ৰা ছোৱালীবিলাক ড্ৰাগছ বিক্ৰী কৰিবলৈ ড্ৰাগছ ল'বলৈ ভাল জ্ঞান দিছে আপুনি লগতে আপুনি জ্ঞান দিছে যে নিজৰ ল'ৰাক বেলেগ যুৱতীৰ লগত শাৰীৰিক সম্পৰ্ক ৰখাটো কেনেকুৱা আপোনাৰ জ্ঞান ৰাজ আৰু মোৰ মাজত তই কেতিয়াও সোমাবলৈ চেষ্টা নকৰিবি ৰাজ মোৰ একমাত্ৰ ল'ৰা হয় শুনিলি নহয় আজি পৰা তই যাতে তাৰ আৰু মোৰ মাজত কেতিয়াও সোমাবলৈ চেষ্টা নকৰ আৰু যদি কেতিয়াবা সোমাবলৈ চেষ্টাও কৰ তোৰ চুলি যেকেইডাল আছে মূৰত সেইকেইডালো নোহোৱা কৰি দিম মই উঘালি দিম একেবাৰে ঘৰৰ কামকেইটা কৰিব লাগিলে মৰা তই হা তোক ইয়াত বহি খুৱাম বুলি ভাবিছ নেকি তোক বহি খুৱাম বুলি নাভাবিবি ইয়াত যদিহে তই কাম কৰিব পাৰ তেতিয়াহে ইয়াত থাকিব পাৰিলি শুনি নহয় কেইজনী ঘৰৰ পৰা গোটেই বাহিৰ কৰি দিব লাগিব একো এটা কামৰ মানুহ নহয় কিবা এটা কাম কৰি লওঁ ঘৰৰ বস্তু বাহিনী ভাঙি চিঙি শেষ কৰি পেলাই হে ভগৱান তুমি কিবাকৈ হ'লেও মোক এইখন ঘৰৰ পৰা মুক্তি দিয়া ভগৱান থাকিব নোৱাৰা হৈ গৈছো মই মাক পুতেক দুজনৰ অত্যাচাৰত কাম কৰিলেও কাম নকৰা মা দেউতাহঁতকতো মই কথাবোৰ ক'বই পৰা নাই কেনেকৈ কওঁ বাৰু মই সেইখন ঘৰৰ পৰা কাইটা লাগি মই ওলাই আহিছোঁ বেলেগৰ এজনী খুৰীৰ কথা শুনি ভগৱান প্লিজ মোক উদ্ধাৰ কৰে ইয়াৰ পৰা এইটো চাওঁ হ'লে এই একখনে যদি নাখালে নহয় আৰু দিছোঁ ৰ'ব মা আপুনিনো কাপোৰযোৰ কেলে চেঞ্জিং কৰিব লাগে হয় পাই ইমান গৰম ধৰিছে মোৰ নোৱাৰো পাই এইবোৰ পিন্ধিবলৈ ইমান গৰম আমাৰ এইবোৰে ভাল আৰু দে একো নহয় দে বোৱাৰীহে আহিব আমাৰ আইজনী আকৌ হ'ব দিয়ক তেতিয়াহ'লে হ'লেও দিয়কচোন আপোনাৰ আৰু ডাঙৰ নাতিনীকৰ বিয়া ফূৰ্তি নকলে আৰু হ'ব আৰু ডিস্কো ডেন্সিং মা মাজনী কোৱা আহি পাইছে বোলে তেখেতে কল আৰে কিনো কোৱা হয়নে আইজনী তুমি খোৱাকলেৰে কল কৰিছিলানে তই এতিয়া খোৱাকলেৰে কল নকৰে নহয় আমাৰ ফোনেৰে কল কৰে আকৌ বুজিলে নাজানো দিয়া পাই এইবোৰ কিনো মা আহা আকৌ দৰা কইনা আদৰিবলৈ দৰা কইনা আহি পালেহি মই ডেন্সিং কৰোঁগি হ'ব এতিয়াতো ডেন্স কৰিব নালাগে আকৌ দৰা কইনাক আদৰিব লাগে নহয় বলো আজি তুমি আৰু মই আদৰিব বলা মাৰে নাযায় আৰু মাৰে কিবাটো কি কয় ডেন্সিং নে কি এইটো সেইটো কৰিব বোলে বলা তুমি আৰু মই যাব পাই মোৰ বলকে আহি গৈছে আৰু দেই বলা বেটা মা বলক আকৌ বলা মাহঁত আহিয়ে নাপালে আহিব ৰবা আমাৰ চাগে মাৰ বহুত ফূৰ্তি লাগিছে ডান্স কৰি আছে চাগে ভিতৰতে আইতা তোমালোকে আজি আহি পাবানে এনেই বাপৰে তোমালোকৰ ইমান সময় লাগে নে তোমালোকৰ সাজোন কাচোন হোৱাই নাছিলো আইতা হয় নেকি তোমাক কোৱা নাই ৰবা বাকী দুজনীহে সাজোন কাচোন কৰি থাকে তোমাত কিয় তুমি এতিয়া ইনচাল দিব নালাগে আৰু মোৰ একেবাৰে ধৈৰ্য নোহোৱা হৈ গৈছে মোৰ নতুন বোৱাৰী চাবলৈ বাবা লৈ বল মোক লৈ বল বল আমা এই প্যাৰ সে বেটি और बेटा को किसी की नजर न लगे দাদা মা একেবাৰে ৰখিবই পৰা নাই তাকেতো বৌ পিছে তোমাক কম ধুনীয়া লগা নাই দেই তোক পিছতকে দিম আৰু এজনীও তোমাক বৰ মৰম লাগিছে দে সঁচাকৈ হেয়া মোৰ সৰু এজনী এয়া মোৰ ডাঙৰ এজনী তোমাক ডাঙৰ এজনী বুলি মাতিম হ'ব দিয়া বেটা মা জনী এটা গান গোৱা আকৌ মা আপুনি গাই দিয়কচোন গান এটা হিৰোতে হিন্দুৰ দুহাততে জেতু কাৰবুল হলাহি মোৰ লক্ষ্মী বকুৰ উল্লাহতে নাচি নাচি মতলিয়ায় ভাতলি নাচনৰে তালে তালে চাউনি বিজুলি নেজানে নাজানো আৰু গবলে নাজানো আৰু গবলে নাজানো গবলে নাজানো মই নাজানো মই একো নাজানো মই একো গাবলে নাজানো দেই ভুল বান্ধি হ'লে ৰাইজ ক্ষমা কৰিব আকৌ হয় গাইজ মোৰ যদি গানবোৰ কিবা ভুল হয় আপোনালোকে ক্ষমা কৰি দিব দেই হ'ব দিব পাই মা যে মাজনী বল ভিতৰলৈ বলক মা इसे मुखे ऐसे कुनिया पट्टा देने क्या तू चिंता मत कर मैं हूं ना तेरे पास तेरे लक्ष्मण
यस मेरे भाई तू ही है मेरे पास एक और कोई नहीं है मेरे पास है ना मॉम হয় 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 এতিয়া ভিতৰলে মাজনী আহা বাপৰে এতিয়ালৈকে কোনে উঠাই নাই মই হ'লে নোৱাৰে দেই ইমান দেৰিলৈকে শুই থাকিবলৈ ইহঁতে কেনেকৈ পাৰে নহয় আমাৰ গাঁৱত হ'লে কুকুৰাই ডাক দিলে সাৰ পাই গ'লোহেঁতেন ইয়াতো যে নহয় খৰিয়ালে মতে সাৰ পাব লাগিব আৰু অ' মোৰ মৰমৰ বৌজনী কিনো ক'লে ক'লে বকি চাওঁ ঐ তই মোক কি বুলি মাতিলি মাতচোন আকৌ এবাৰ বৌ তুমিতো মোৰ বৌ হোৱা ন সেইবাবে বৌ বুলি মাতিছোঁ নে তুমি বুলি কোৱাৰ কাৰণে বেয়া পাইছা তে তই যে মোক আজি ফাৰ্ষ্ট বৌ বুলি মাতিলি আৰু নেক্সট টাইম বৌ বুলি নামাতিবি শুনিলি নহয় মই কি ক'লোঁ অ'কে বৌ ঐ নানি শুনচোন ক তোক বা আকৌ খুৰীহঁতে কৈছেনে কোৱা নাই বা মই আকৌ এতিয়াইতো সুধি দিম নহ'লে কৈ দিম কথাটো বেয়া হ'ব দেচোন ন হাই এটা কথা পাতি ইমান ভাবিব নালাগে আৰু কচোন ক কি কথা নুসুধো নেকি তই মোক সকলো কথা সুধিব পাৰ আমিতো ক্ল'জ ফ্ৰেণ্ড নহ'লেও বা বেষ্ট ফ্ৰেণ্ড নহ'লেও তইতো মোৰ ফ্ৰেণ্ড ন হ'লেও দেচোন যি টি কথা সুধিবলৈ ভয় লাগে নহয় তোক বা আকৌ খুৰীহঁতে কৈছেনে কোৱা নাই এটলিষ্ট তইতো ক কি কথা তেতিয়াহে গম পাম আকৌ মই মানে তহঁতৰ মানে তহঁতৰ কিনো মানে লগাই আছ ক আকৌ কথাটো কৈ দিলেও মইতো খাই নাপেলাওঁ নহয় ক মানে তহঁতৰ বৃষ্টি পলাই গৈছে গম পাৱনে তই ভণ্টি আৰু পলাই যাব মোৰ বিশ্বাসে নহয় ঐ জুৰি আজি ফাৰ্ষ্ট দিনাই মোৰ লগত প্ৰেংক কৰিব লগা নাই নহয় মই সকলোবোৰ গম পাই গ'লোঁ মই ক'বই নালাগিছিল পাই কি কৰিবলৈ যে ক'লোঁ এতিয়া নক'লেও মৰিছোঁ আৰু প্ৰেংক কৰাবলৈ কৈ দিওঁ আৰু খুৰীহঁতে চাগে জনোৱাই নাছিল ঐ জুৰি মুখৰ ভিতৰতে কি ফচফচাব ধৰিছ ক আকৌ না মই প্ৰেংক কৰিছিলোঁ তোৰ লগত মই প্ৰেংক কৰিছিলোঁ তোৰ লগত প্ৰেংক না জুৰি এতিয়াতো কথাটো মই প্ৰেংক যেন লগা নাই আৰু সঁচা কচোন মোৰ ওপৰত খাই ক ভণ্টি সঁচাকৈ ক'লে জনাই বুলি আই নানি তাই পলুৱাই জানেতো মই ক'লৈছোঁ তোৰ লগত প্ৰেংক কৰা বুলি প্ৰেংক কৰিলোঁ মই তোক কৈছোঁ মোৰ শপত খাই ক'বলৈ মোৰ শপত খাই ক তই ভণ্টি পলাই যোৱা নাই বুলি তোৰ শপত খাই কৈছোঁ তহঁতৰ বৃষ্টি অৰ্থাৎ তোৰ ভণ্টি পলাই গৈছে কি মাহঁতে মোক এতিয়ালৈকে কোৱা নাই ভণ্টি পলাই গ'ল কিমান দিন হ'ল ভণ্টি পলাই যোৱা প্ৰায় আজি এসপ্তাহমান হ'ল আৰু এসপ্তাহ হৈ গ'ল মাহঁতে মোক এতিয়ালৈকে কোৱা নাই মই এতিয়াই ঘৰলৈ যাব লাগিব শুনিছা তই সকলোবোৰ কৰ মই আহিম দে পিছত দে মই ঘৰলৈ যাওঁ মোক মাহঁতে ইমান ডাঙৰ কথা এটা কিয় লুকালে বাৰু মই সঁচাকৈ মাৰ সতীয়া ছোৱালী নেকি মোৰ সঁচাকৈ বুকুখন বৰকৈ বিষাইছে বৌদে চোন তই এনেকুৱা নকৰিবিচোন মই মাহঁতক মাতিছোঁ মা আইতা এইফালে আহকচোন মাহঁতেনো মোৰ পৰা কিয় লুকাব লাগে ভণ্টি ইমান দিন হ'ল পলাই যোৱা আজি এসপ্তাহ হৈ গ'ল কিন্তু এতিয়ালৈকে মোক কোৱা নাইকিয়া মাহঁতক মাতিব নালাগে দে মই অৰ্ণৱৰ লগত কথা পাতি ঘৰলৈ গুচি যাওঁচোন মই মাহঁতক জনাই দিম দে নহ'লে তই এটা কাম কৰিছোঁ মাহঁতক কবিচোন দে মই ঘৰলৈ যাওঁ দে অৰ্ণৱে শুই আছে চাগে অৰ্ণৱ উঠাচোন তুমি সোনকালে উঠা উঠাচোন ঠিকে কথাটো ক'বই নালাগিছিল মই খুৰীহঁতে চাগে দুখ পাব বুলি মনত কোৱাই নাছিল ময়ো যে নহয় কি পাগল বৃষ্টি চৰি প্লিজ মোক ক্ষমা কৰি দিয়া মই তোমাক বহুত ভাল পাওঁ নাজানো মই কিয় এনেদৰে হৈ গৈছিলোঁ প্লিজ তুমি মোক ক্ষমা কৰি দিয়া ৰাজ মোক অলপ অকলে থাকিবলৈ দিয়া সদায় তুমি মোৰ লগত মাৰপিট মই কি মই বস্তু নেকি কিবা এটা যদি তোমাৰ নহয় তেতিয়াও মোৰে দোষ তেতিয়া মোৰকে মাৰা হ'ব মই মাৰ খাই থাকিম ঘৰত প্লিজ না চৰি মোৰ ভুল হৈ গ'ল প্লিজ এবাৰ মোক ক্ষমা কৰি দিয়া এটা চান্স দিয়া ন তুমি সঁচাকৈ ভাবিছাতো নে এইবাৰ মোক ঠকাম বুলি ভাবিছা তুমি হা নহয় মই ভাবিছোঁতো ব'লা অকণমান ঘূৰি আহোঁ ফুৰি আহোঁ সঁচাকৈ তুমি মোক ফুৰাবলৈ নিবা আমিচোন বিয়াৰ পিছত ক'তো তেনেকৈ ওলাই যোৱা নাই কাজিয়া হৈ থাকে আমাৰ দুজনৰ মাজত নাজানো কি হৈছিল কোনোবা কালা নজৰে লাগিছিল নেকি অকণ এগোলৈ ওলোৱা তুমি ঠিক আছে চিধা আঙুলিৰে ক্ষীণ ওলালে কেনেকৈ বেকা আঙুলিৰে ক্ষীণ ল'ব লাগে সেইটো ময়ো ভালদৰে জানো মোৰ নাম ৰাজ হয় ৰাজ তুমি কিবা কৈছা নেকি নাই একদম কোৱা নাই যোৱা তুমি ওলোৱাগৈ ঠিক আছে পিছত তুমি ওলোৱা মই অকণমান মাৰ লগতে বহিছোঁ দিয়া দেই হ'ব দিয়া থেংক ইউ ভগৱান তুমি যে মোক চকু মেলি চালা নহ'লে মোৰ কি গতি হ'লহেঁতেন আৰে অৰ্ণৱ ইয়াতো নাই অৰ্ণৱ ক'ত আছা তুমি আছো দিয়া কি হ'ল কোৱা চাওঁ ক'ত আছা তুমি ওলাই আহাচোন কোৱা কি হ'ল হাৰে আছো বাটত সেমেকা যেন পাওঁ দেই সেইবোৰ বাদ দেচোন ব'লা আমাক মাহঁতৰ ঘৰৰ পৰা আহোঁ কিন্তু কিয় আৰে তুমি বহিলা যে উঠা আকৌ ফাৰ্ষ্ট কোৱাটো তুমি কিয় ঘৰলৈ যোৱা ভণ্টি পলাই গ'লেনো ব'লা আজি এসপ্তাহ হৈ গ'ল মাহঁতে মোক খবৰাই দিয়া নাই ব'লাচোন যাওঁ কি বৃষ্টি পলাই গ'ল ঠিক আছে তুমি ওলোৱা মই ওলাওঁ ব'লা হেল্ল' এভৰিৱান আপোনালোকে বাৰু আমাৰ ভিডিঅ' চাই কেনে পায় যদিহে ভাল পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'বোৰ যদি চাই ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিলে নহ'ব আকৌ বেল আইকন অল কৰি দিব তেতিয়াহে আমাৰ ভিডিঅ'বোৰ আপোনালোকৰ তালৈ যাব ধন্যবাদ সকলোৱে ভালে থাকক